হাই গাইজ, আজি আমি শিকিম চাদৰত দহি গোঠা। ইয়াৰ বাবে মই প্ৰথমতে চাদৰৰ মূৰটো চিলাই লৈছোঁ। মই ইয়াত ব্যৱহাৰ কৰিছোঁ পদ্মিনী সূতা। আপোনালোকে যিকোনো সূতা ব্যৱহাৰ কৰিব পাৰে। মই ইয়াত দেখুওৱা ধৰণে বেজীটোত অলপমান সূতা লৈ এনেধৰণে লৈছোঁ। ইয়াৰ পিছত ইয়াতে মই 3টা গাঁঠি দি ল'ম। গাঁঠিকেইটা টাইটকৈ দিব যাতে খুলি নাযায়। এইখন উকা চাদৰ হয়, সেইবাবে মই ইয়াত গোটেইখিনি কলা দি দিম। কলা ব্লাউজৰ লগত পিন্ধিলে ভাল লাগিব। এতিয়া মই সূতাখিনি লৈ দেখুওৱা ধৰণে যিমান দীঘলকৈ লাগে সিমান দীঘলকৈ লৈ ল'ব। ইয়াতো মই 3টা গাঁঠি দি ল'ম। আপুনি গাঁঠিকেইটা ভালকৈ দিলেহে খুলি যোৱাৰ সম্ভাৱনা নাথাকে, নহ'লে বা খুলি যাব। এতিয়া আমি সূতাখিনি ওলোটাই আনিম। ওলোটাই আনি মই দেখুওৱা ধৰণে আঙুলি তলেৰে এনেকৈ নিব, আকৌ উলিয়াই আনিব। ইয়াতে এটা গাঁঠি লাগি যাব। মই এনেধৰণে 2টা গাঁঠি দি লৈছোঁ। এতিয়া আপোনালোকক যিমান দীঘলকৈ বা চুটিকৈ লাগে সিমানকৈ কাটি ল'ব, সমান কৰি ল'ব এইখিনি। এতিয়া মই এনেধৰণে গোটেই চাদৰখন গুঠি ল'ম।